আজি মোৰ পৰা আঁতৰি গ'লা, তুমিতো মোৰ পৰা আঁতৰি নাযা কৈছিলা। মইতো তোমাৰ লগত সদায় থাকিম বুলি ক'লাচোন, ইমান মিছা আশা কিয় দিলা বাৰু? বহুত যন্ত্ৰণা ভাৱ কৰি আছো জানা, নাজানো মই তোমাক কি দিব নোৱাৰিলো। মোৰ মতে তোমাৰ কাৰণে কি কৰিব নোৱাৰিলো চাগে, কিন্তু সঁচা মই দিব পাৰিলে বুজা নুবুজাৰ দৰে আঁতৰি গ'লা। আই কি ৱেইটিং ফৰ ইউ, বাট ইউ নেভাৰ কাম। লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব।